Guys, welcome back to our ethics classes. আমি পঢ়ি আছিলো Western thinkers and philosophy and Indian thinkers and their philosophy. ইতিমধ্যে আমি Western thinker আৰু তেওঁলোকৰ philosophyৰ বিষয়ে ডিটেইলভাৱে ডিসকাশন কৰিলো। আজি আমি ডিসকাশন কৰিবলৈ ওলাইছো Indian thinkers and their philosophies. ঠিক আছে? Indian philosophies ইয়াত প্ৰথমতে আমি কিছুমান ইম্পৰ্টেন্ট স্কুলৰ কথা পঢ়িম য'ত আমাৰ হিন্দু ফিলসফিবোৰ শিকোৱা হৈছিল। So important schools of Hindu philosophy. Samkhya. It is also called Sankhya, enumerating number. It precedes the philosophy of Dvaita Veda or dualism. It believes in the existence of matter, prakriti, and soul, Purusha, as two separate entities. Matter or soul, দুটা বেলেগ বেলেগ entity বুলি কৈছে। Dvait Vedanta কথা কৈছে আমাক। ঠিক আছে? The soul passes on temporal bodies and at the end emerges with subtle matter or cosmic energy. So soul bilagor কাৰণে আমাৰ যেটো এটো বডিটো আছে সেই বডিটো এটা টেম্পৰাৰি পিৰিয়ডৰ কাৰণে হে লয় সোলটো। তো বডিটো স্থায়ী নহয় অস্থায়ী হয় কিন্তু আমাৰ সোলটো স্থায়ী হয় সদা থাকিব। আমাৰ আত্মাটোৱে এটা বডি ল'ব আমি যেনে কাপোৰ চেঞ্জ কৰো আত্মাটোৱে তেনেকৈ বডিটো চেঞ্জ কৰে। আমাৰ ভিতৰত যেটো আত্মা আছে কনসিয়াসনেস আছে সেইটো আমাৰ এই বডিটো লৈ আছে। আৰু এই বডিটো এৰি পেলাই আন এটা বডি যেটা এই বডিটো ক্ষয় যাবগৈ এটা সময়ত গৈ। ঠিক আছে? এতিয়া আমি পৰ যৌৱনত আছো। তাৰছত আমি এটা সময় আহিব য'ত আমাৰ সেলবোৰ ডিকে হ'বলৈ ধৰিব, বুঢ়া হ'বলৈ ধৰিম। তাৰছত শৰীৰটো ডিকে হ'ব আৰু মৰি থাকিমগে। তাৰছত তেতিয়া কি আত্মাটো এই শৰীৰটো এৰি পেলাই আন এটা শৰীৰ ধাৰণ কৰিব। আমি যেনে কাপোৰ চেঞ্জ কৰো আত্মাই তেনেকৈ বডি চেঞ্জ কৰে। আৰু যেতিয়া এই শৰীৰটো মৰি যাব তেতিয়া আত্মা পুনৰ কসমিক এনাৰ্জি আৰু বা মেটাৰৰ লগত মিলন হৈ যাবগৈ। তাৰছত আকৌ যেতিয়া তেওঁলোকে বডিটো ল'ব তেওঁলোকে আকৌ এটা ফিজিক্যালি এক্সিস্টেন্স পাবলৈ সক্ষম হ'ব। Application. The theory highlights your inner conscience or soul that guides one's ethical conduct. Yoga. Yoga means union of yoking, that is join or unite. It deals with values that help one with mental and physical abilities. It suggests Ashtanga Yoga considering following steps. Yama, restraint from ahimsa and falsehood. আমি হিংসা পথ নাযাওঁ অহিংসা প্ৰেক্টিছ কৰিম। মিছা কথা নকওঁ সঁচা কথা প্ৰেক্টিছ কৰিম। নিয়মা ডিসিপ্লিন মেইনটেইন কৰিব লাগিব। নিজৰ যিখন ৰেগুলাৰ ৰুটিন আছে এখন ফলো কৰিব লাগিব। তাৰ মাজত বাধা বিঘিনি আহিব সেইবোৰ অভাৰকাম কৰি পেলাই আমি নিজৰ ৰুটিনখন সদায় ফলো কৰি যাব লাগিব, ডিসিপ্লিন হৈ থাকিব লাগিব। আসana, set of exercises for physical well-being. এক্সাৰসাইজো কৰিব লাগিব কাৰণ আমাৰ ফিজিক্যাল হেলথটো আমি মেইনটেইন কৰি ৰাখিব লাগিব। প্রাণায়াম, ব্ৰীথ কন্ট্ৰোল। ব্ৰিডিং এক্সাৰসাইজ কৰে, প্রাণায়াম কৰে, অনুলোম বিলোম কৰে। ঠিক আছে? আৰু উশাহ নিশাহটো তুমি যেতিয়া ৰাতিপুৱা উঠি তুমি প্রাণায়াম কৰিবা, ব্ৰিডিং এক্সাৰসাইজ কৰিবা তেতিয়া তোমাৰ অক্সিজেনে পুৰা ভৰ্তি হৈ যাব, ফ্ৰেছ হৈ যাব। ঠিক আছে? অকণ যে এলাহ লাগি আছে টোপনি ভাব আছিলে সেইটো ভাঙি যাবগৈ, অক্সিজেনৰ সৰবৰাহ বেছি হ'ব। ঠিক আছে? তো তাৰছত পঢ়িবৰ কাৰণে বহিছোঁ। তো ব্ৰিডিং কন্ট্ৰোল কৰিলে আৰু এটা ভাল কেতিয়াবা পেনিক সিচুৱেশ্যন হ'ব পাৰে, টাফ চেলেঞ্জেছ আহিব পাৰে তেতিয়া তুমি পেনিক নোহোৱা। ঠিক আছে? চেলেঞ্জিং টাইমছবিলাকত টাফ সিচুৱেশ্যনত বা কেতিয়াবা অঘটন ঘটিব পাৰে তেতিয়া তুমি ইমান এটা পেনিক নামাৰা, নিজৰ ব্ৰিডিংটো কন্ট্ৰোলত ৰাখিবা। মন কৈছে নে কিবা এটা আমি যেতিয়া আমাৰ ভয় লাগে কেনেকুৱা টাফ সিচুৱেশ্যনত যে আমাৰ বুকন ধপধপাবলৈ ধৰে, উশাহ নিশাহবোৰ ছুটি হ'বলৈ ধৰে। তো তুমি যেতিয়া ব্ৰিডিং এক্সাৰসাইজ কৰি থাকিবা দীঘল উশাহ লৈ থাকিবা, লাহেকৈ দীঘল উশাহ ল'বা, লাহেকৈ দীঘল উশাহ এৰি দিবা। ইনহেল পজিটিভিটি আৰু এক্সহেল নিগেটিভিটি এইটো যেতিয়া প্ৰেক্টিছ কৰিবা যে তোমালোকৰ এনেকুৱা ধৰণৰ পেনিক সিচুৱেশ্যনবিলাকত উশাহ ছুটি হোৱা বন্ধ হৈ যাব। তেতিয়াও তোমালোকে দীঘলকৈ উশাহ ল'বলৈ চেষ্টা কৰিবা আৰু তোমালোকৰ ভয়টো কণ্ট্ৰললৈ আহিব, ভয়টো নাইকিয়া হ'ব লাহে লাহে। তাৰছত তোমালোকে সিচুৱেশ্যনটো নিজৰ কণ্ট্ৰলত আনিবলৈ চেষ্টা কৰিবা। প্ৰত্যাহাৰা, কণ্ট্ৰল অফ সেন্সেছ। সিক্স সেন্স কৈছিলোঁ চকু, নাক, কাণ, জিভা, মুখ, ছাল এই সকলোবোৰ সিক্স সেন্সৰ ভিতৰত পৰে। গতিকে আমি সেইবোৰ কণ্ট্ৰল কৰিব লাগিব। সিহঁতে সেন্সুৱেল প্লেজাৰ বিচাৰিব কিন্তু আমি সেন্সুৱেল প্লেজাৰ অধীন হৈ গ'লে নহ'ব, আমি ইণ্টেলেকচুৱেল প্লেজাৰহে বিচাৰিব লাগিব।
এই ছিক্স চেন্সে আমাক বিভিন্ন ধৰণৰ পাপ কাম কৰাব, ঠিক আছে। তো সেইবোৰৰ পৰা আমি আঁতৰি থাকিব লাগিব, এই ছিক্স চেন্সক আমি কণ্ট্ৰল কৰিব লাগিব। ধাৰণা, এৱাৰনেছ, ধ্যান, কনচেনট্ৰেটেড মেডিটেশ্যন, ধ্যান কৰিব লাগিব, আমি পূৰা মেডিটেশ্যন কৰিব লাগিব, ঠিক আছে। সেইটো কৰিলে আমাৰ ফ'কাছ বাঢ়িব, ধৈৰ্য বাঢ়িব, কনচেনট্ৰেশ্যনটো বাঢ়ি যাব। এৱাৰনেছ, ধাৰণা, এৱাৰনেছ থাকিব লাগিব। আমি মাইণ্ডফুলনেছ প্ৰেক্টিছ কৰিবৰ কাৰণে আমি প্ৰেজেণ্টত জীয়াই থাকিব লাগিব। প্ৰেজেণ্টত জীয়াই থাকিবৰ কাৰণে চবচে বেষ্ট উপায় আছে এৱাৰনেছ। তোমাৰ ওচৰ পাজৰে কি আছে, ওচৰ পাজৰে মানুহ আছেনে, নে বস্তু বাহিনী আছেনে, কি চলি আছে চাৰিওফালে, সেই বিষয়ে তোমাৰ এৱাৰনেছ। যেতিয়া তুমি ওচৰ পাজৰৰ বস্তুবোৰ মন কৰিবলৈ ধৰিবা, তেতিয়া তুমি প্ৰেজেণ্টলৈ উভতি আহিবা। নহ'লে আমাৰ থটবিলাকত আমি হেৰাই যাওঁ। আমি অতীতৰ যিবোৰ ভুল কৰি আহিছোঁ, যিবোৰ আমাৰ বেয়া এক্সপিৰিয়েঞ্চ আছে, সেইবোৰ আমি কি কৰোঁ, বাৰে বাৰে জীয়াই থাকোঁ, অতীতৰ দুখবোৰ খুচৰি ফুৰোঁ, আমি তাতে হেৰাই যাওঁ। নহ'লে ভৱিষ্যতৰ যিবোৰ চিন্তা আছে, সেইবোৰ আমাৰ খুলি খুলি খাই থাকে, কি হ'ব কি নাই, এইটোতে ভৱিষ্যতত কি হ'ব সেই বুলি আমি এতিয়া ভয় খাই থাকোঁ। কিন্তু যেতিয়া তুমি ওচৰ পাজৰৰ বস্তুবোৰ চাবা, এৱাৰনেছ এটা থাকিব তোমাৰ, মোৰ ওচৰত এনেকুৱা হৈ আছে, ফেনখন চলি আছে, লাইটটো জ্বলি আছে, এইবোৰ বস্তু আছে, ৰাস্তাত গাড়ী গৈ আছে, ৰাইট। আৰু প্ৰেজেণ্টত থকা বস্তুবোৰ যেতিয়া ভেলু দিবলৈ শিকিবা, তোমাৰ ওচৰ পাজৰত থকা মানুহবোৰ ভেলু দিবলৈ শিকিবা, এই সময়খিনিক ভেলু দিবলৈ শিকাব, তেতিয়া তুমি প্ৰেজেণ্টত জীয়াই থাকিবলৈ শিকিবা। তেতিয়া তোমাৰ মাইণ্ডফুলনেছ প্ৰেক্টিছ হ'ব। অতীতৰ যিখিনি দুখ সেইবোৰ পাহৰিবা, আৰু ভৱিষ্যতৰ যিখিনি ভয় লাগি আছে সেই চিন্তাবোৰ নাইকিয়া হ'ব, আৰু বৰ্তমানত সুখী হৈ থাকিব পাৰিবা। সমাধি, চ'ল ৰিলিজিং ফ্ৰম সংসাৰ। কৈছিলোঁ, আত্মাটোৱে আমাৰ শৰীৰটো কাপোৰ পিন্ধা নিচিনাকৈ পিন্ধে, আৰু যেতিয়া শৰীৰটো বুঢ়া হৈ যায়, এই শৰীৰটো ত্যাগ কৰি পেলাই আকৌ গুচি যায়, তেতিয়া আমাৰ সমাধি দি দিব, সমাধিস্থল। এতিয়া জুবিনৰ সমাধিস্থল সোণাপুৰত আছে, আহিলে চাই যাবাহি। এপ্লিকেশ্যন, য়োগা হেল্পছ ইন দ্য ডেভেলপমেণ্ট অফ চেল্ফ এণ্ড ভাৰ্চুছ। তো য়োগাই তোমাক কি কৰিব, অষ্টাংগ য়োগাই এইকেইটাই তোমাৰ পাৰ্চনেল গ্ৰ'থত সহায় কৰিব, ভাল ভাল গুণ অহাত সহায় কৰিব। এজ ইট প্ৰভাইড ইনচাইট ইনটু চেল্ফ এৱাৰনেছ এণ্ড প্ৰমোটছ ডিচিপ্লিন। চেল্ফ এৱাৰনেছ আহিব, ডিচিপ্লিন আহিব। দ্য থিম অফ দি ইণ্টাৰনেশ্যনেল য়োগা ডে 2021 ইজ য়োগা ফৰ ৱেলবিং, ইণ্ডিকেটিং both physical and mental well-being during COVID-19 and lockdown times. তো লকডাউন টাইমত চব মানুহ ঘৰে ঘৰে সোমাই গ'ল, কাৰোবাৰ কিছুমান মেণ্টেল হেল্থ ইছ্যু আহি গ'ল। কাৰণ আমি ছ'চাইটিত জীয়াই থকা মানুহ, মানুহৰ মাজত থকা মানুহ, মানুহৰ মাজত থাকি ভাল পাওঁ। ঘপককৈ চবকে ঘৰৰ ভিতৰত ভৰাই দিবলগীয়া হ'ল, লগৰ বন্ধু পাতি কাকো লগ নোপোৱা হ'লোঁ। ঠিক আছে, ফেচ কেম কৰিছে, ফেচবুকত হোৱাটছএপত লগ পাইছে, ভিডিঅ' কল কৰিছে, কিন্তু এনেকৈ যেতিয়া মেন টু মেন এনেকৈ ফেচ টু ফেচ কথা পাতিবা, কিবা হাঁহি ধেমালি কৰিবা একেলগে, কিবা এটা এক্টিভিটি কৰিবা, তাৰপৰা যিটো প্লেজাৰ পাবা, তাৰপৰা যিটো সন্তোষ পাবা, এইদৰে টেকন'লজিৰ সহায়ত তুমি ভিডিঅ' কল কৰি পেলাই সেইটো সন্তোষ নোপোৱা, ঠিক আছে। তো মানুহবিলাকৰ COVID-19 যেতিয়া লকডাউন দিছিলে, ঘৰতে সোমাই পেলাই বহু মানুহৰ মেণ্টেল ৱেলবিংটো বেয়া হৈ গৈছিলে, মেণ্টেল হেল্থ ইছ্যু আহিছিলে, ৰাইট। তো তেতিয়া তেওঁলোকক ৰাস্তা দেখাইছিলে য়োগাই। তো ইণ্টাৰনেশ্যনেল য়োগা ডে 2021 চনত সেইকাৰণে আমি য়োগা ফৰ ৱেলবিং এই থিমটো লৈছিলে, যাতে COVID-19 লকডাউন টাইমত মানুহৰ ফিজিকেল আৰু মেণ্টেল ৱেলবিং ঠিকে থাকে। তাৰপিছত আহিব ন্যায়। ন্যায় ছিগনিফাইজ ৰুল। দিছ ফিলচফি এম্ফেচাইজেছ লজিক এণ্ড এপিষ্টেমলজি। ইট প্ৰমোটছ দ্য গেইন অফ নলেজ থ্ৰু ইনফাৰেঞ্চ এণ্ড ট্ৰু নলেজ লিডিং টু দ্য লিবাৰেশ্যন অফ দ্য চ'ল। যেতিয়া তুমি সত্য জ্ঞান লাভ কৰিবা, তেতিয়াই তোমাৰ চ'লটো মুক্তি পাব, আত্মাই মুক্তি পাব। এপ্লিকেশ্যন, ইট আপহোল্ডছ ট্ৰু নলেজ অৰ উইজডম that was also propounded by philosophers of virtue ethics. For example, Buddha is considered to be the enlightened one. This is because he is said to understand the reason for suffering. তো বুদ্ধাক এনলাইটেন ওৱান বুলি কৈছিলে, কিহৰ কাৰণে? কাৰণ তেওঁ গম পাইছিলে আমি যে ইমান সংসাৰত ইমান যে দুখ কষ্ট পাওঁ, তাৰ কাৰণটো কি? তাৰ কাৰণটো হৈছে ডিজায়াৰ, আমাৰ যিবোৰ ইচ্ছা আছে, আমাৰ সেই ইচ্ছাবিলাকে আমাক ছাফাৰিং দিয়ে, ঠিক আছে।
এতিয়া তুমি সুখী হ'ব বিচাৰিছা, সুখী হ'ব বিচাৰিছা মানে কি? বৰ্তমান তুমি সুখী নহয়, বৰ্তমান তুমি দুখত আছা। দুখত থকা মানুহে সুখ বিচাৰে, সুখী হ'ব বিচাৰে। তো সুখ বিচাৰিবৰ কাৰণে গৈ পেলাই তুমি দুখী হৈছানে নাই? সুখ পাবৰ কাৰণে প্ৰথমতে দুখী হ'ব লাগিব, ধনী হ'বৰ কাৰণে প্ৰথমতে দুখীয়া হ'ব লাগিব। দুখীয়া মানুহটোহে ধনী হয়, ধনী মানুহটো ধনী হয় নেকি? নহয় জানো? তো তুমি ইচ্ছা কৰিছা ধনী হ'বৰ কাৰণে, তাৰ কাৰণে তুমি দুখীয়া হ'ব লাগিব। তুমি ইচ্ছা কৰিছা সুখী হ'বৰ কাৰণে, তাৰ কাৰণে তুমি দুখী হ'ব লাগিব। মানে তোমাৰ ডিজায়াৰবিলাকে তোমাৰ ছাফাৰিঙৰ মূল। ঠিক আছে? তো নিজৰ ডিজায়াৰবোৰ কণ্ট্ৰল কৰিব লাগিব। এনেকুৱা নহয় যে ডিজায়াৰটো ডাইৰেক্ট বাদেই দিব লাগে। বাদ দিলে মানুহৰ ঘৰ পাতি বংশবৃদ্ধি কৰা, বিয়া পাতি বংশবৃদ্ধি কৰা বাদ দি পেলাই, বৈবাহিক সম্পৰ্ক বাদ দি পেলাই এই হিমালয় গুচি গ'লহেঁতেন। সিহঁতৰ ডিজায়াৰটো একেবাৰে বাদ দিলেও নহ'ব, বেলেঞ্চ পাথ এটা ল'ব লাগিব। পঢ়িবও লাগিব, পঢ়িলেও এনেকুৱা নহয় যে গোটেই লাইফটো একে মৰালৈকে পঢ়িয়ে থাকক বোলে ইনটাইম। বিয়া চিয়া কৰিব পাহৰিলি, মা দেউতাক খবৰ ল'ব পাহৰিলি, ল'ৰা ছোৱালী জন্ম দিব পাহৰিলি, লগৰ বন্ধু সকলোৱে পাহৰি পঢ়িয়েই থাকক। সেইটো এক্সট্ৰিম হৈ যাব। পঢ়িলে নলেজ লোৱা, ডেইলি 1 ঘণ্টা 2 ঘণ্টা পঢ়া, ৰিডিং দিয়া, কিবা এটা শিকা, নতুন বস্তু শিকি থাকা। ষ্টুডেণ্ট ফৰ লাইফ টাইম, নতুন স্কিল শিকি থাকা, বাছ। তাৰপিছত যেতিয়া ইনকাম কৰা সময় আহিব তেতিয়া ইনকাম কৰা। ইনকাম কৰা এনেকুৱা নহয় যে ইনকামেই কৰি থাকিব মন যায় বোলে, ক'ত কেনেকৈ পইচা মাৰিম, ক'ত কেনেকৈ ইনকাম কৰি থাকিম, কেৱল পইচাৰ পিছতে দৌৰি ফুৰিছে গোটেই লাইফটো। লাষ্টত গৈ পেলাই সেই পইচাকে লৈ যাব নেকি? পইচাই ইমানখিনি ইনকাম কৰিব লাগে য'ত তোমাৰ নিডটো পূৰণ হৈ যায়। আৰু তোমাৰ যদি নিডটো পূৰণ হৈছে তথাপিও ইনকাম কৰি আছে, তেনে বেলেগৰ নিডটো পূৰণ কৰিবলৈ চেষ্টা কৰা। কাৰণ মানৱ সেৱাই আছে ভগৱান সেৱা, ছাৰ্ভিচ টু মেন ছাৰ্ভিচ টু গড, স্বামী বিবেকানন্দ কৈ থৈ গৈছে। গতিকে ইনকামো কৰিব লাগিব য'ত আমাৰ ডিজায়াৰটো য'ত আমাৰ নিডবোৰ পূৰ হয়, পৰিয়ালৰ নিডবোৰ পূৰ হয়। পৰিয়ালক আমি ইনকাম কৰি দুবেলা দুমুঠি খুৱাব পাৰোঁ, ল'ৰা ছোৱালী ভাল স্কুলত দিব পাৰোঁ। ঠিক আছে? তাৰপিছত বিয়া পাতিব লাগিব, ল'ৰা ছোৱালী জন্ম দিব লাগিব। ল'ৰা ছোৱালী জন্ম দিয়া এনেকুৱা নহয় যে 90টা 100টা জন্ম দিবি, 2টা হামদো হামাৰি দো, বাছ হৈ গ'ল। পপুলেশ্যন কণ্ট্ৰলো হৈ থাকিলে আৰু দেশৰ যিবিলাক লিমিটেড ৰিচ'ৰ্চ আছে তাৰ ওপৰত প্ৰভাৱো নপৰিব। ঠিক আছে? আৰু 2টা ল'ৰা ছোৱালীক তাক ভালকৈ শিক্ষা দীক্ষা দিব পাৰিবা, ভাল কাপোৰ পিন্ধাব পাৰিবা, ভাল পঢ়া শুনা দিব পাৰিবা, খোৱা বোৱা ভাল কৰিব পাৰিবা। ঠিক আছে? তেওঁ মানুহ বনাব পাৰিবা। তেনেকুৱা মানে যিখিনি কৰা নিজৰ নিডটো পূৰ কৰি গৈ থাকা। কিন্তু সেইটো ডিজায়াৰৰ ভিতৰত পৰি পেলাই তুমি তাৰ কাৰণে কেৱল বলীয়া হৈ গ'লে এটাৰ পিছত লাগি থাকিলে নহ'ব। তেতিয়া তোমাৰ কাৰণে ছাফাৰিং হ'ব। বহুত পইচা লাগে, ভাল পথেৰে পোৱা নাই, বক্ৰ পথেৰে ইনকাম কৰিবলৈ যাবা, পুলিচে ধৰিলে যাব, ভিজিলেন্সে ধৰিব, ছাফাৰিং হ'বনে নাই? তো অত্যাধিক লোভী হ'লেও নহ'ব। লোভটো ঠিক আছে, গ্ৰীডটো ভাল আছে, ডিজায়াৰটো ভাল আছে, কিন্তু অত্যাধিক হৈ গ'লে বেয়া আছে। কিন্তু লোভ লাগিছে এটা জেলেপি 1 পিচ খোৱা, 2 পিচ খোৱা, আধা কেজি 1 কেজি অকলেই খাই দিয়া, ব্লাড চুগাৰ ৰকেট মাৰি দিব, স্কাৰ ৰকেট মাৰি দিব, ডায়েবেটিছ হৈ যাব। তো ডিজায়াৰ গ্ৰীড ভাল, কিন্তু লিমিটেড ৰাখিব লাগিব, নহ'লে আমাক সিহঁতে কষ্ট দিব। Thus Buddha conquered his desire to establish logic and upholding Nyaya principle. Mimamsa means critical reflection. It is the earliest Hindu school of philosophy that interprets Vedas and also provides philosophical justification. According to the theory, one can attain salvation through karma kanda, ritualism. তো মীমাংসা আণ্ডাৰত যিখিনি বেদা আছিলে সেইবোৰ ইণ্টাৰপ্ৰেট কৰা হৈছিলে। ঠিক আছে? ফিলচফিকেল জাষ্টিফিকেশ্যন দিব চেষ্টা কৰিছিলে আৰু কৈছিলে যে কোনোবা ৰিচুৱেলবোৰ প্ৰেক্টিছ কৰিও মুক্তি লাভ কৰিব পাৰে। এপ্লিকেশ্যন মডাৰ্ণ ডে ৰিচুৱেলিজম derive its justification from this school. We can also attribute this to consumerism and materialism. Vedanta আণ্ডাৰত কি আছে? The term Vedanta means conclusion, specifically the end of Vedas. As per the school of thought, Vedas are the true source of knowledge and one can attain salvation by seeking true knowledge. তো বেদাছবিলাক তোমাৰ নলেজৰ আচল উৎস বুলি কৈছে ইয়াত বেদান্ত মতে। বেদান্ত মানে হ'ল শেষ। ঠিক আছে? সমাপ্ত। কোনোবা এজনে যদি সত্য সঁচা নলেজৰ পিছত, জ্ঞানৰ পিছত দৌৰি থাকে, সেইবোৰ আহৰণ কৰিব পাৰে, তেতিয়াই তাৰ আত্মাটোৱে মুক্তি লাভ কৰে। It emphasized the path of জ্ঞান for moksha
ৰাডাৰ দেন ৰিচুৱেলিজম। ৰিচুৱেল প্ৰেক্টিছ কৰি নাথাকে, ৰিচুৱেল প্ৰেক্টিছ কৰি মুক্তি লাভ কৰিব বিচৰা নাই, জ্ঞানৰ পিছত দৌৰিছে, জ্ঞান লাভ কৰি মুক্তি লাভ কৰিব। বহুত ৱে আছে, কিছুমান ভক্তি ৱেত যাব, একদম ভগৱানৰ প্ৰাৰ্থনাত নিজকে ভগৱানৰ ভক্তিত লীন কৰি দিব, তেনেকৈ তেওঁলোকে মুক্তি লাভ কৰে। কিছুমানে জ্ঞানৰ পিছত দৌৰিব, জ্ঞান লাভ কৰি মুক্তি লাভ কৰি দিয়ে, তেনেকৈ বুদ্ধা আছিলে, এনলাইটেন হৈ গৈছিলে। তাৰপিছত কিছুমানে ৰিচুৱেল কৰি মুক্তি লাভ কৰে, ঠিক আছে। বিবেকানন্দাছ ইণ্টাৰপ্ৰিটেশ্যন অফ বেদান্তা ফিলচফি। তো স্বামী বিবেকানন্দই বেদান্তা ফিলচফিটো কেনেকৈ ইণ্টাৰপ্ৰিটেশ্যন কৰিছে। এথিক্স, ইট ইজ এ কোড অফ কণ্ডাক্ট ফৰ এ মেন টু বি গুড এজ হিজ চ'ল ইজ পিয়'ৰ। তো যাৰ আত্মাটো পবিত্ৰ হয়, তেওঁ কাম কাৰখানাও, তেওঁৰ একশ্যনবিলাকো, কণ্ডাক্টবিলাকো পিয়'ৰ হ'ব। চ' এম্ফাচাইজ ৱাজ লেইড অন ইণ্ট্ৰিনচিক পিয়ৰিটি। তো আমি নিজৰ আত্মাটো পবিত্ৰ কৰি ৰাখিব লাগে, কোনো ধৰণৰ বেয়া চিন্তা সেইবোৰৰ পৰা আঁতৰাই ৰাখিব লাগে, বেয়া কামৰ পৰা। না বুঢ়া দেখো, না বুঢ়া চোচো, না বুঢ়া বলো, না বুঢ়া শুনো। আত্মাটো পিয়ৰ কৰি ৰাখিব লাগিব, বেয়াৰ পৰা আঁতৰাই ৰাখিব লাগিব, তেতিয়া আত্মাই ভাল কাম কৰিব। ৰিলিজন অফাৰ্ড এ পাথৱে টু দ্য ইটাৰনেল সুপ্ৰিম। আত্মান মাৰ্জিং ফ্ৰম পৰমাত্মা। আমাৰ পৰম পিতা এজনেই, পৰমাত্মা এজনেই, আমি সকলোৱে তেওঁৰ সন্তান। আমি হ'লোঁ আত্মা, তেওঁ হৈছে পৰমাত্মা। আমি গৈ তেওঁ তাই বিলীন হ'ব লাগিব। আত্মা মাৰ্জিং উইথ পৰমাত্মা। এই সংসাৰ এৰাৰ পিছত আমাৰ আত্মাটো গৈ, চৌলটো গৈ সেই পৰমাত্মাৰ লগত লীন হৈ যাব। তাৰ কাৰণে তোমাৰ ৰাস্তা কোনে দেখুৱাব? ৰিলিজনে দেখুৱাব। প্ৰত্যেক ধৰ্মই, হিন্দু, ইছলাম, খ্ৰীষ্টিয়ান, বুদ্ধিজম, জৈনিজম, শিখিজম, যিমানবোৰ ৰিলিজন আছে, সেইবোৰে কি কয়? ৰাস্তা দেখুৱাই যায়, যাতে তোমাৰ সেই আত্মাটোৱে সেই পৰমাত্মাৰ লগত লগ হ'ব পাৰে। চবৰে ৰাস্তা বেলেগ বেলেগ, ৱে বেলেগ বেলেগ, কিন্তু তেওঁলোকৰ যিটো ডেষ্টিনেশ্যন আছে সেইটো এটাই, সেয়া হৈছে পৰমাত্মা। এডুকেশ্যন, হি এডভকেটেড এডুকেশ্যন ফৰ কেৰেক্টাৰ বিল্ডিং অফ এন ইণ্ডিভিজুৱেল এণ্ড ৱাজ ইন কমপ্লিট এগ্ৰিমেণ্ট উইথ মেথড এণ্ড ৰিজাল্ট অফ মডাৰ্ণ চায়েন্স। তো এনেকুৱা নহয় স্বামী বিবেকানন্দই কেৱল ৰিলিজনৰ কথাই ক'লে, স্পিৰিচুৱেলৰ কথাই ক'লে, তেওঁ মডাৰ্ণ চায়েন্সো এডভকেট কৰিছিলে। তেখেতে কৈছিলে যে আমাৰ ইণ্ডিয়াখন আগৰ পৰাই স্পিৰিচুৱেল হয়, স্পিৰিচুৱেল কাণ্ট্ৰি, ৰিলিজিয়াছ কাণ্ট্ৰি, ঠিক আছে। ৰিলিজন ধেৰ আহিছে আৰু গৈছে, কিন্তু ইয়াৰ স্পিৰিচুৱেলিটি এতিয়াও মেইনটেইন হৈ আছে। গতিকে আমি ইণ্ডিয়াৰ যিটো স্পিৰিচুৱেলিটি আছে সেইটো আমি কণ্টিনিউ কৰি যাব লাগিব। আৰু ৱেষ্টাৰ্ণৰ যিটো অকণমান মেটেৰিয়েলিষ্টিক কেৰেক্টাৰ আছে সেইটোও ল'ব লাগিব। এনেকুৱা নহয় যে তাই ভগৱান ভক্তিত বিলীন হৈ সকলো পাতি দিম, বৈৰাগী হৈ যাম, সেইটো বেয়া হ'ব, ঠিক আছে। পঢ়া শুনাও কৰিব লাগিব, পঢ়া শুনা কৰিলে, ইনকাম কৰিলে, বিয়া পাতিলে, ল'ৰা ছোৱালী জন্ম দিলে, তেওঁলোকক পিন্ধালে, খোৱালে, শিক্ষা প্ৰদান কৰিলে, মানুহ বনালে, ৰিটায়াৰমেণ্ট ল'লে, সমাজৰ কাৰণে ভাল কাম কৰিলে, দেশৰ কাৰণে ভাল কাম কৰিলে, তাৰপিছত ভগৱান ভক্তিত বিলীন হৈ পেলাই এই ইহলীলা পৰিত্যাগ কৰিব। সেইটোৱে আমাৰ কাম। তাৰ কাৰণে আমি ৱেষ্টাৰ্ণৰ যিটো অকণমান মেটেৰিয়েলিষ্টিক আছে অলপমান হ'লেও ল'ব লাগিব, অভাৰ নহয় আৰু চব বস্তু লিমিটেডত। আৰু ইণ্ডিয়াৰ যিটো স্পিৰিচুৱেল আছে সেইটো ল'ব লাগিব, দুইটা মিক্সাৰ কৰিব লাগিব। ৱেষ্টাৰ্ণৰ যিটো মেটেৰিয়েলিষ্টিক কেৰেক্টাৰ আছে আৰু ইণ্ডিয়াৰ যিটো স্পিৰিচুৱেলিষ্ট কেৰেক্টাৰ আছে, দুইটা মিক্সাৰ মাৰিব লাগিব। সেইটো এডভকেট কৰিছিলে বিবেকানন্দে। হি এডভকেটেড ফৰ এডুকেশ্যন ফৰ কেৰেক্টাৰ বিল্ডিং অফ এন ইণ্ডিভিজুৱেল। শিক্ষা আমাক কিয় লাগে? সি আমাৰ কেৰেক্টাৰ, চৰিত্ৰ গঠন কৰাত সহায় কৰিব। ভাল শিক্ষা দিলে ভাল চৰিত্ৰ গঠন কৰিব, বেয়া শিক্ষা দিলে বেয়া চৰিত্ৰ গঠন কৰিব। এপ্লিকেশ্যন, দ্য মডাৰ্ণ এডুকেশ্যন ছিষ্টেম ইজ ইনক্লাইণ্ড টুৱাৰ্ড মনিটাৰী বেনিফিটছ, বাট দ্য বেডাৰ্ছ ইন এ ট্ৰু চেন্স had holistic knowledge of life, education, recreation and also economic principles. তো মডাৰ্ণ যিটো এডুকেশ্যন ছিষ্টেম আছে সেইটো আমাক কি বনাইছে, সেইটো আমাক কি শিকাইছে? সেইটো আমাক এজন ভাল এমপ্লয়ী হ'বৰ কাৰণে শিকাইছে, ঠিক আছে। কোনোবাই যদি অকণমান ক্ৰিয়েটিভিটি দেখাইছে, এণ্টাৰপ্ৰিনাৰশ্বিপ কৰিছে, তেনেহ'লে তেওঁ কোনোবা কোম্পানীৰ মালিক হ'ব পাৰিছে, নিজৰ ষ্টাৰ্টআপ আৰম্ভ কৰিব পাৰিছে, ঠিক আছে। তো অভাৰঅল আমাক এজন ভাল এমপ্লয়ী হ'বৰ কাৰণে শিকাইছে বৰ্তমান এডুকেশ্যন ছিষ্টেমে। তো ইয়াত তোমাৰ মানিটাৰী বেনিফিটটোহে পাবা,
কোনোবা এডুকেশ্যন ছিষ্টেমৰ বাহিৰতো গৈ পেলাই এনেকুৱা ধৰণৰ নলেজ গেইন কৰিছে, স্কিল গেইন কৰিছে, তাৰ ফলত তেওঁলোকে এম্পায়াৰ গঠন কৰি দিছে। একদম এম্পায়াৰ ইণ্ডিয়া মিনছ কেপিটেলিষ্ট এম্পায়াৰ, হাজাৰ হাজাৰ কোটি টকাৰ মালিক হ'ব পাৰিছে। তো এইবিলাক সকলোবিলাক আঁৰত কি আছে, মানিটেৰী বেনিফিটটো লুকাই আছে। তো মডাৰ্ণ যিটো এডুকেশ্যন ছিষ্টেম আছে সেইটো তোমাৰ মানিটেৰী বেনিফিটৰ প্ৰতি বেছি ঢাল খাইছে। কিন্তু বেদাৰ সেই আগৰ দিনৰ যিবোৰ আমাৰ এনচিয়েণ্ট টাইমত শিক্ষা দিয়া হৈছিলে, শান্তি নিকেতনত যিটো শিক্ষা দিয়া হয়, বেদাৰবিলাকৰ যিটো শিক্ষা দি আছিলে আগতে, বেদ উপনিষদ এইবোৰ পঢ়োৱা হৈছিলে, ইণ্ডিয়ান ফিলচফি পঢ়োৱা হৈছিলে, সেইবোৰ কিহৰ কাৰণে দিছিলে? যাতে আমি ফিজিকেল মেণ্টেল ৱেলবিং লাভ কৰিব পাৰোঁ, এটা ভাল লাইফ লিড কৰিব পাৰোঁ, লাইফত আমাৰ ছেটিছফেকশ্যন থাকে, কণ্টেণ্টমেণ্ট থাকে, হেপিনেছ থাকে। কেৱল মেটেৰিয়েল বেনিফিটছৰ পিছত দৌৰি থাকিলে কিন্তু সন্তোষ নোহোৱা হৈ যাব, ৰাতি টোপনি নোহোৱা হৈ যাব। গতিকে তুমি মনৰ সন্তোষৰ পিছত দৌৰিব লাগিব। ঠিক আছে? নাও এছেন্স অফ ৰামায়ণ এণ্ড মহাভাৰত। তো ৰামায়ণ আৰু মহাভাৰত আমাৰ সকলোতকৈ ডাঙৰ দুখন ইপিক। তো সেইকেইখনত কি কিনো সাৰাংশ আছে আমি এখন চাওঁ, যে ৰামায়ণৰ পৰা কি কি শিকিব পাৰোঁ, মহাভাৰতৰ পৰা কি কি শিকিব পাৰোঁ, সেইখিনি আমি চাওঁ। তো ৰামায়ণৰ পৰা কি কি লেচন পাওঁ আমি সেইটো চাওঁ এতিয়া। ট্ৰুথ ট্ৰাম্পছ। The basic teachings of Ramayana is that no matter how powerful evil is, it will always be defeated by good. Truth always wins. A person should always have a noble heart and good values. Unity can overcome any difficulty in life. The fruits of togetherness give the power to sail the ship when the tide seems higher than the sky. Be deeply committed to your duty. Beside being Sita's husband, Ram was also the king of Ayodhya, and the duty of the king is to keep his subjects happy. Hence he had to abandon his wife, and for the sake of masses, after they questioned her chastity. As a husband, he was duty bound towards his wife, but as a king, he had to think of his subjects' wishes ahead of his personal ones. তো প্ৰথমতে কৈছে যে সত্য সদায় জয়। ৰাৱণ কিমান শক্তিশালী আছিলে, কিন্তু সি আছিলে ইভিল, বেয়া আছিলে সি। তো তাৰ ওপৰত ভগৱান ৰামচন্দ্ৰই বিজয় সাব্যস্ত কৰিছিলে। তো সত্য সদায় জয়। এজন মানুহে সদায় নবেল হাৰ্ট এটালৈ থাকিব লাগে আৰু কিছুমান গুড ভেলুজ থাকিব লাগে। সেইকাৰণে ৰামচন্দ্ৰক কৈছিলে পুৰুষোত্তম, পুৰুষৰ উত্তম। এজ এ সন্তান হিচাপে নিজৰ মা দেউতাকৰ কথা পালন কৰিছিলে, নিজৰ মাকৰ কথা পালন কৰি পেলাই 14 বছৰ বনবাস খাটিছিলে। ৰাইট? নিজৰ ৱাইফৰ প্ৰতি, ঘৈণীয়েকৰ প্ৰতি যিটো কৰ্তব্য আছিলে সেইটো পালন কৰিছিলে। যেতিয়া তেওঁ সীতাক, তেওঁ ৱাইফক কিডনেপ কৰিছিলে, লংকা লৈ গৈছিল, তো নিজৰ ৱাইফক বচাবৰ কাৰণে তেখেতে সাগৰ পাৰ হৈ লংকাত গৈ ৰাৱণক বধ কৰিছিল আৰু সীতাক সসন্মানে উভতাই লৈ আহিছিলে। তাৰপিছত আহি পোৱাৰ পিছত যেতিয়া প্ৰজাসকলে সীতা এবছৰ অশোক বনত থাকি আহিলে, ৰাৱণৰ তাত থাকি আহিলে, তো সীতাৰ সতীত্বৰ ওপৰত কোৱেশ্যন কৰিছিলে, কেৰেক্টাৰ ওপৰত কোৱেশ্যন কৰিছিলে। তো সেইকাৰণে কি কৰিছিলে ভগৱান ৰামচন্দ্ৰই নিজৰ যিখিনি প্ৰজা আছিলে, প্ৰজাবিলাকৰ হেপিনেছৰ কাৰণে, তেওঁলোকৰ ভালৰ কাৰণে নিজৰ ৱাইফকো এবাণ্ডন কৰিছিলে। তেতিয়া তেওঁ এজন ৰজা হিচাপে চাবলগীয়া হৈছিলে। ৰজা হিচাপে নিজৰ প্ৰজাসকলৰ সুখ দুখৰ কথা ভাবাটো এজন ৰজাৰ দায়িত্ব আছিলে আৰু তেওঁ নিজৰ দায়িত্ব পালন কৰিছিলে। তাৰ বাবে তেওঁ নিজৰ ৱাইফকো এবাণ্ডন কৰিবলগীয়া হৈছিলে। তাৰপিছত তেওঁলোকে যেতিয়া সাগৰ পাৰ হ'বৰ কাৰণে তাৰ আগতে তেওঁ কি কৈছিলে, সুগ্ৰীৱ তেওঁ সহায় বিচাৰিছিলে, হনুমান, জাম্বুবন্ত, এইদৰে বান্দৰৰ সহায় বিচাৰিছিলে, প্ৰকৃতিৰ সহায় বিচাৰিছিলে, সাগৰ দেৱতাক সহায় বিচাৰিছিলে, যাতে তেওঁলোকে সাগৰখন পাৰ হ'ব পাৰে। তো এইদৰে সকলোবোৰ একলগ হৈছিলে। একলগ হৈ যোৱাৰ কাৰণে তেওঁলোকে সাগৰ পাৰ হৈ গৈ
ৰাৱণৰ দৰে মহাশক্তিশালী ৰাক্ষসক মাৰিবলৈ সক্ষম হৈছিলে। তো একেলগে তেওঁলোকে থকাৰ কাৰণে, ইউনিটি থকাৰ কাৰণে ইমান ডাঙৰ ডিফিকাল্টিটো অভাৰকাম কৰিবলৈ সক্ষম হৈছিলে। নেক্সট, চুজ দ্য পাথ অফ ৰাইটিয়াছনেছ। বিভীষণ, এ younger brother of Ravana, choose not to support his sibling in the war against Ram. তো বিভীষণ, ঘৰ শত্ৰু বিভীষণ বুলি কয়, কাৰণ বিভীষণে কি কৈছিলে, ৰাৱণৰ ক'ত নাভিকুণ্ঠত মাৰিব লাগে, কাৰণ ৰাৱণ অমৰ আছিলে, অমৃত পান কৰিছিলে, তো নাভিকুণ্ঠত মাৰিব দিছিলে, তেতিয়া ৰাৱণ মৰিছিলে। সেই বিভীষণে নিজৰ ককায়েক ৰাৱণৰ চাথ দিয়া নাছিলে, যুদ্ধখনত ৰামৰ চাথহে দিছিলে, সেইকাৰণে তাক ঘৰ শত্ৰু বিভীষণ বুলি কৈছিলে ৰাৱণে। He knew his brother had committed a sin by abducting a woman. কাৰণ বিভীষণে গম পাইছিলে যে এগৰাকী বিবাহিতা মহিলাক, বেলেগৰ ঘৈণীয়েকক অপহৰণ কৰি ৰাৱণে বহুত ডাঙৰ এটা পাপ কাম কৰিছে, আৰু পাপৰ ফল তেওঁ পাবই। সেইকাৰণে তেওঁ অধৰ্মৰ পক্ষে চাথ দিয়া নাছিলে, ধৰ্মৰ পক্ষেহে চাথ দিছিলে। তেখেতে ৰাইটিয়াছনেছটো চুজ কৰিছিল। নেক্সট, ৰিমেইন হাম্বল ন' মেটাৰ হাউ পাৱাৰফুল ইউ বিকাম। এতিয়া যেতিয়া ভগৱান ৰামচন্দ্ৰ 14 বছৰ বনবাস কাটি উভতি আহিছিলে, তেতিয়া তেওঁৰ মাকে সুধিছিলে, কি হ'ল ৰাম, তুমি বোলে মহাপ্ৰতাপী ৰাৱণক বধ কৰিলা? তেতিয়া ৰামে কৈছিলে, নহয় মা, ৰাৱণক মই বধ কৰা নাই, ৰাৱণ ৱাজ কিল্ড বাই হিজ অ'ন ইগ'। ৰাৱণক তাৰ ইগ'হে মাৰিছিলে বুলি কৈছিলে, মই মাৰা নাই। তো কিমান হাম্বলি কৈছিলে, আহি পেলাই এনেকৈ ক'ব পাৰিলে, চাহ মই মহাপ্ৰতাপী ৰাৱণক মাৰি পেলালোঁ। কিন্তু ভগৱান ৰামচন্দ্ৰ পুৰা হাম্বল আছিলে, আহি পেলাই কৈছে, নহয়, ৰাৱণ মই মাৰা নাই, তাৰ ইগ'হে তাক মাৰিছে। Lord Hanuman had the power to single-handedly fight against Ravana's army, but he chose to surrender to Lord Rama's divinity and let him do the needful. তো হনুমানৰ ইমান শক্তি আছিলে যে অকলেই ৰাৱণৰ গোটেই আৰ্মিক ধ্বংস কৰি দিব পাৰিলেহেঁতেন, মাৰি পেলাব পাৰিলেহেঁতেন। তথাপিও তেওঁ কি কৰিছিলে, এইটো ভগৱান ৰামচন্দ্ৰৰ ওপৰত বিশ্বাস কৰিছিলে, তেওঁ ভক্তি কৰিছিলে। তো যিহেতু ভগৱান ৰামচন্দ্ৰৰ ঘৈণীয়েকক সীতাক ৰাৱণে কিডনেপ কৰি আনিছিলে, গতিকে তেওঁ ৰামৰ ওপৰত বিশ্বাস কৰিছিলে যে ভগৱান ৰামচন্দ্ৰই ৰাৱণক বধ কৰি পেলাই সীতা মাতাক তাৰ পৰা লৈ যাব। তো সেইকাৰণে তেওঁ কি কৈছিলে, যদিও তেওঁ ৰাৱণৰ আৰ্মিখিনি অকলেই হৰুৱাব পাৰিলেহেঁতেন, তেওঁ ৰামৰ ডিভিনিটিৰ ওপৰত বিশ্বাস ৰাখিছিলে, ৰামৰ ভক্তিত বিলীন হৈ গৈছিলে, আৰু তেওঁ এছিষ্টেণ্ট হিচাপে যিখিনি কৰিব পাৰিছিলে সহায় কৰিছিলে। ট্ৰিট এভৰিৱান ইকুৱেলি। লৰ্ড ৰাম ট্ৰিটেড এভৰিৱান ইকুৱেলি। That's how he earned the love and respect among everyone. When Sabari, the sage mother, offered him the already tasted berry fruits, he ate them without giving a second thought. বাহু ভগৱান ৰামচন্দ্ৰ পুৰুষোত্তম, সকলোকে সমানে তেওঁ ট্ৰিটমেণ্ট কৰি দিছিলে। সবৰীয়ে যেতিয়া তেওঁক কি কৈছিলে, বগৰীবিলাক টেষ্ট কৰি কৰি খাব দিছিলে। সবৰী মানে এনেকুৱা টেঙা বগৰীকেইটা খাব দিম, মিঠা বগৰীকেইটাহে খাব দিম। তো বগৰীটো ৰামচন্দ্ৰক দিয়াৰ আগতে এনেকৈ টেষ্ট কৰিছিলে, নিজে টেষ্ট কৰি পেলাই যোনকেইটা মিঠা বগৰী সেইকেইটাহে দিছিলে। তো ৰামচন্দ্ৰই ক'ব পাৰিলেহেঁতেন যে মই এজন প্ৰিন্স হয়, অযোধ্যাৰ মই প্ৰিন্স হয়, অযোধ্যাৰ ৰজাৰ পুত্ৰ, মই তই টেষ্ট কৰি দিয়া বগৰী কিয় খাম? কিন্তু নাই, ৰামে সকলোকে সমানে ট্ৰিটমেণ্ট দিছিলে। আৰু যিহেতু সবৰীয়ে ইমান মৰম আকুলতাৰে সেই বগৰীকেইটা আগবঢ়াইছিলে, তেওঁ সেই বগৰীকেইটা কোনো ধৰণৰ ছেকেণ্ড থট নাহাকৈ গ্ৰহণ কৰিছিলে। ইভেন ৰাৱণ মৰাৰ পিছতো, ৰাৱণ আছিলে মহাজ্ঞানী, তো লক্ষ্মণক পঠিয়াই দিছিলে, যা লক্ষ্মণ ভাইটি, তই গৈ পেলাই ৰাৱণৰ পৰা কিছুমান, ৰাৱণ এতিয়া ঢুকাবই, বেছি টাইম নাই, ৰাৱণৰ পৰা যিমানখিনি পাওঁ শিক্ষা লগৈ। তো ৰামে কৈছিলে, কি কথা ক'ব আহে, মোক বৌক কিডনেপ কৰিছে, মই কিয় তাৰপৰা শিকিবলৈ যাম? কৈছে নহয়, তেওঁৰ সকলো মানুহৰ ভাল গুণ থাকে, বেয়া গুণ থাকে, তেনেকৈ ৰাৱণৰ ভাল গুণ আছিলে, বেয়া গুণ আছিলে। খালি বেয়া গুণবোৰে তেওঁ পতন আনি দিলে, ভাল গুণবোৰৰ কাৰণে তেওঁ আজিও মহান শিৱভক্ত। ঠিক আছে। তো সেইকাৰণে ৰাৱণ মৰাৰ মানে
মৰা সজ্জাত থাকোঁতেও লক্ষ্মণক পঠিয়াই দিছিল যে ৰাৱণৰ পৰা যিমানখিনি পাওঁ জ্ঞান আহৰণ কৰি ল'ব। তাৰ লক্ষ্মণ গ'ল, লক্ষ্মণে গৈ পেলাই ৰাৱণৰ মুখৰ ওচৰত এনেকৈ থিয় হৈছে। ৰাৱণ কিবা ক'বলগীয়া আছিলে, ৰাৱণে এনেকৈ চাই পেলাই মুখখন এনেকৈ ঘূৰাই দিলে। তাৰ লক্ষ্মণ আৰু খং উঠিলে, সি গৈ পেলাই ৰামক ক'লে, কি হে আপুনি পঠিয়াই দিলে, গ'লোঁ, সি মুখখন ঘূৰাই দিলে। তাৰ ৰামে কৈছে, তই ক'ত আছিলি? তাৰপিছত তাৰ মোৰ ওচৰতে ৰখি আছিলোঁ, সি নেদেখিলে নে কি জানো। তাৰপিছত কৈছে, নহয়, তই কাৰোবাৰ তাৰপৰা শিকিব গ'লে সদায় প্ৰথমতে চৰণত যাব লাগিব, চৰণত সেৱা কৰিব লাগিব, তাৰ ওচৰতহে ল'বি। লক্ষ্মণে কৈছে, মই নাযাওঁ, মই সেৱা কৰিব নাযাওঁ। কৈছে, যাচোন যা। উপায় নাপায়, ককায়েকক ভাল পায়, ককায়েক ভক্তি কৰে, সেইকাৰণে কি কৰিছিলে, ককায়েকৰ কথা শুনি পেলাই ৰাৱণৰ ওচৰত গ'ল, ৰাৱণৰ ভৰিৰ ওচৰত থিয় দিলে, সেৱা এটা কৰিলে। তেতিয়াই ৰাৱণে নিজৰ জ্ঞানখিনি লক্ষ্মণৰ ওপৰত দিলে। তো ৰাৱণকো ভালদৰে ট্ৰিটমেণ্ট কৰিছিলে ৰামে। He was always kind and humble to people, which would tow in here to this quality. সেইকাৰণে পুৰুষোত্তম বুলি কয়, পুৰুষৰ উত্তম ৰাম। গতিকে আমি মতাবিলাকে ৰামৰ পৰা শিকিবলগীয়া ধেৰ আছে। We should always treat everyone with equality and should not discriminate on the basis of status, sex, age and caste. Always keep good company. তো good company ৰখাটো কিয় জৰুৰী? It is said that your company shapes you into the person you are. Ramayana too emphasizes the relevance of good company. Queen Kaikeyi, the third wife of Dasarath, loved Rama more than her own son, but her handmaiden. Manthara poisoned her thoughts with negative feed. In result, Kaikeyi asked for Rama's 14 years of exile. A negative person can brainwash all the good inside you. That is why we should always keep a healthy circle so that we become better with time. তো সেই সময়ত ৰাম এতিয়া দশৰথৰ 3গৰাকী পত্নী আছিলে। তো এতিয়া সেই হিচাপে ৰাম ডাঙৰ ল'ৰা আছিলে, তো ৰামক ৰজা পতাৰ কথা আছিলে। তো সেই সময়ত কৈকেয়ী আছিলে। তেতিয়াও কৈকেয়ীৰ মনত বাকীখিনি ৰাণীৰ মনত, ৰজাৰ মনত আৰু বাকীখিনি ভাইৰ মনত কোনো ধৰণৰ বেয়া ভাৱ নাছিলে। সকলোৱে ৰামক ভাল পায়, ইমান ভাল গুণী জ্ঞানী ল'ৰা, ৰজা হ'ব, প্ৰজাৰ কথা ভাবিব, দেশৰ ভাল হ'ব, ৰজা ৰাজ্যৰ ভাল হ'ব। কিন্তু মন্থৰা আহি গ'ল তাই। মন্থৰাই আহি পেলাই কৈকেয়ীক মানে ব্ৰেইন ৱাছ কৰি থাকে যে এতিয়াতো ৰাম ৰজা হ'ব, তোৰ ল'ৰাটো ৰজা নহ'ব, কি হ'ব এতিয়া। এনেকৈ কওঁতে কৈকেয়ী উপায় নাপায়, লাষ্টত গৈ পেলাই দশৰথৰ ৰজাক ৰামৰ কাৰণে ক'লে যে ৰামক 14 বছৰৰ কাৰণে বনবাস পঠিয়াই দিয়া। তো কৈকেয়ী প্ৰথমতে ভালেই আছিলে, কিন্তু মন্থৰাৰ দৰে কুবুদ্ধি থকা মানুহ লগত থকাৰ কাৰণে তাই ব্ৰেইন ৱাছ হৈ গ'ল। নিগেটিভ থটছ আহিবলৈ ধৰিলে আৰু ৰামক 14 বছৰ কাৰণে বনবাসৰ কাৰণে খুজিলে। দশৰথ ৰজা ভাঙি পৰিলে, তথাপিও নিজৰ পত্নীৰ কথা ৰাখি ৰামক 14 বছৰৰ কাৰণে অনিচ্ছা সত্ত্বেও 14 বছৰৰ কাৰণে বনবাসলৈ পঠিয়াই দিলে। আৰু ৰামেও এজন পুত্ৰ হিচাপে নিজৰ কৰ্তব্য পালন কৰি দেউতাকৰ কথা ৰাখিলে আৰু 14 বছৰৰ কাৰণে বনবাসলৈ গুচি গ'ল। তো তেতিয়া ৰামকহে পঠিয়াইছিলে, সীতা মাতা নোযোৱা হৈছে নহয়। তথাপিও সীতাই নিজৰ হাজবেণ্ডক এৰি দিব বিচৰা নাছিলে। গতিকে আপুনি যদি বনত যায়, ময়ো যাম বনত। আৰু তেতিয়া লক্ষ্মণো ওলাই আহিলে যে ভাইয়া জাহা যায়েংগে মই ভি হৈ যাওঁগা, আপুনি যদি বনত যায় ময়ো বনত যাম। তো লক্ষ্মণ আৰু সীতাও তেনেকৈ ওলাই আহিলে। তো লক্ষ্মণৰ কোনো কথা নাছিলে, ধুনীয়াকৈ ৰাজপ্ৰসাদত থাকি পেলাই ভোগবিলাস কৰিব পাৰিলেহেঁতেন। কিন্তু সেই ৰাজপ্ৰসাদৰ ভোগবিলাস বাদ দি পেলাই নিজৰ ককায়েকৰ লগত ওলাই আহিছিলে। ৰাইট, কিমানখিনি ব্ৰাদাৰহুড, কিমানখিনি প্ৰতিবদ্ধতা দেখিবলৈ পাওঁ। সেইকাৰণে কৈছে সদায় ভাল মানুহৰ লগত নিজৰ চাৰ্কুলটো, বন্ধু সংগবোৰ ভাল ৰাখিব লাগে, তেতিয়াহে সময়মতে তুমি ভাল হ'বাগৈ। তো ইমানেই আছিলে ৰামায়ণৰ শিক্ষা। এতিয়া আমি পঢ়িম এছেন্স অফ ভাগৱত গীতা। তো ভাগৱত গীতাতনো কি কি কৈছে আমি চাওঁ। প্লেজাৰ এণ্ড ৱৰ্ক, ডু নট লেট দ্য ফ্ৰুইট বি দ্য পাৰ্পজ অফ ইয়ৰ একশ্যন, and therefore you won't be attached to not doing your duty. It lays more weight on duty with commitment than with destination. তো যেতিয়া তুমি কাম কৰি যাবা তাৰ ফলৰ কথা নাভাবিবা।
তুমি নিজৰ কৰ্তব্য কৰি যোৱা, নিজৰ দায়িত্ব পালন কৰি যোৱা, নিজৰ যিটো কাম আছে তাৰ প্ৰতি কমিটমেণ্ট দেখুওৱা, ডেডিকেশ্যন দেখুওৱা, ফলৰ কথা পাহৰি যোৱা, তেতিয়াহে কাম কৰি মজা পাবা। Example, some civil servant after getting into service get involved in a rat race of rewards, promotion and salary rather than focusing on public commitment. तो civil servant तो main काम की আমি civil servant, public servant, publicৰ কাৰণে কাম কৰা, publicক যিখিনি বেছিক ছাৰ্ভিচ আছে সেইখিনি প্ৰদান কৰা, যিবোৰ স্কিম আছে ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব, প্ৰগ্ৰেমবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব। সেই তেওঁলোকে প্ৰমোশ্যনৰ ৰেচত লাগি যায়, MPMLA পলিটিকেল লিডাৰবিলাকত প্ৰমোশ্যন ভাল জেগাত পাবৰ কাৰণে সম্পৰ্ক ভাল কৰি লয়। পাব্লিক ছাৰ্ভেণ্ট হোৱা সলনি পলিটিকেল লিডাৰৰ ছাৰ্ভেণ্ট হৈ যায়। ইম'চনেল ইণ্টেলিজেঞ্চ, দ্য awakened sages call a person wise when all his undertakings are free from anxiety about results. Example, the recent death of Sushant Singh Rajput showed the importance of managing emotions for society. Sushant Singh Rajput যেতিয়া বলিউডৰ মানুহখিনিয়ে তেওঁ আইচলেট কৰি দিলে আউটছাইডাৰ বুলি, তেতিয়া নিজৰ ইম'চনটো কণ্ট্ৰল কৰিব নোৱাৰিলে আৰু ছুইচাইড কৰি ল'লে। তো আমাৰ কাৰণে তাৰপৰা এইটো শিকিব পাৰোঁ যে আমি ইম'চন আৰু ফিলিংছক মেনেজ কৰিবলৈ শিকিব লাগে, ইম'চনেল ইণ্টেলিজেঞ্চ ৰাখিব লাগে। ঠিক আছে। ফ'কাছ, উই আৰ কেপ্ট এৱে ফ্ৰম আৱাৰ গ'লছ, নট বাই অবষ্টেকলছ, বাই এ ক্লিয়াৰ পাথ টু এ লেছাৰ গ'ল। The modern day distraction in the form of social media and materialism provide temporary pleasure but derail us from our permanent goal completely. গতিকে আমি নিজৰ গ'লত ফ'কাছ কৰি ৰাখিব লাগে। ঠিক আছে, অবষ্টেকল ধেৰ আহিব, চেন্সুৱেল প্লেজাৰ ধেৰ আহিব, সেইবোৰ আঁতৰি থাকিব লাগে, ইণ্টেলেকচুৱেল প্লেজাৰ পিছত দৌৰিব লাগে। ছ'চিয়েল মিডিয়া, মেটেৰিয়েলিজম এইবিলাক আমাৰ টেম্পৰেৰী প্লেজাৰ দিব, কণ্টেইনমেণ্ট দিব নোৱাৰে। Selflessness, a gift is pure when it is given from the heart to the right person at the right time without expecting anything in return. যেতিয়া তুমি বেলেগ কিবা এটা উপহাৰ দিবা তো হৃদয়ৰ পৰা দিব লাগে, এনেকুৱা নহয় যে বিয়া খাব গৈছোঁ কাৰণে উপহাৰটো দিব লাগিব লৈ গৈছোঁ আৰু, জন্মদিন পাতিছে উপহাৰটো দিব লাগিব লৈ গৈছোঁ আৰু, নহয়, কিবা এটা গিফ্ট হৈছে যে মনৰ পৰা দিয়ক। ঠিক আছে, আৰু এনেকুৱা নহয় যে মই তোক গিফ্ট দিছোঁ তই মোক কিবা এটা দিবি, তেনেকুৱা ধৰণৰ নহয়। Example, the modern culture of huge donations and NGO establishment in the presence of the media by influential people is not a selfless act. তো সেইকাৰণে এতিয়া যিবোৰ ইনফ্লুৱেঞ্চুৱেল পিপুল আছে, ডাঙৰ ডাঙৰ চেলিব্ৰিটি আছে, NGOবিলাকত বম ডনেশ্যন দিব, দিয়া টাইমত মিডিয়া মাতিব, ফটো মাৰিব, সেইবোৰ কিন্তু চেল্ফলেছ এক্ট নহয়। সিহঁতে এটেনশ্যন বিচাৰিছে, নিজৰ ইমেজটো ভাল কৰিবৰ কাৰণে বিচাৰিছে, গুড ইমেজ বনাবৰ কাৰণে বিচাৰিছে, সেইকাৰণে এইবোৰ কৰি আছে। ইয়াত চেল্ফলেছনেছ নাই। ট্ৰুথ এলন ট্ৰাইম্পছ, দেয়াৰ অলৱেজ বি বিগাৰ পাৱাৰ ৱাটছেছ এণ্ড ট্ৰুথ কেন নেভাৰ বি হিডেন। সত্য কেতিয়াও লুকাই নাথাকে। এক্সাম্পল, স্কিন কালাৰ ইজ এ বায়'লজিকেল ফেন'মেনন ৱাইল্ড ৰেছ ইজ এ ছ'চিয়েল ফেন'মেনন। এতিয়া যিবোৰ ইকুৱেটৰ ওচৰত আছে মানুহবিলাক, সিহঁতৰ তাপ বেছিকৈ পায়, সূৰ্যৰ পোহৰত থিয়কৈ পৰে, তো তেওঁলোকৰ ছালবোৰ বাৰ্ণ হৈ যাব পাৰে। তো সেই পোহৰতো তেওঁলোকে যাতে নিজৰ নৈমিত্তিক কামবোৰ কৰি থাকিব পাৰে, সেইকাৰণে আমাৰ শৰীৰটোৱে মেলানিন ৰিলিজ কৰে, মেলানিন। সেইকাৰণে আমাৰ স্কিনৰ কালাৰটো ডাৰ্ক হৈ যায়, ৰাইট। এতিয়া যিবোৰ এৰিয়াত, ইউৰোপৰ দৰে দেশবোৰ ঠাণ্ডা এৰিয়া, সূৰ্যৰ পোহৰত থিয়কৈ নপৰে, তাত ঢেলাকৈ পৰে, তাত ইমান এটা গৰম নাই, তো সিহঁতৰ তাত পোহৰ ৰ'দ নাই, গতিকে তাত মেলানিন ৰিলিজ নহয়, সেইকাৰণে তাত স্কিন কালাৰটো হোৱাইট হয়। গতিকে সেই স্কিন কালাৰটো এটা বায়'লজিকেল ফেন'মেনন হয়। ক'ৰবাত মেলানিন ৰিলিজ কৰে সূৰ্যৰ পোহৰটোৰ পৰা বাচিবৰ কাৰণে, সূৰ্যৰ পোহৰত নাই, তাত মেলানিন ৰিলিজ নকৰে। কিন্তু ছ'চিয়েল ফেন'মেনন হৈ গৈছে, ৰেছ বনাই পেলাইছে মানুহবিলাকে, এইটো আমুক ৰেছ, হোৱাইট ৰেছ, এইটো ব্লেক ৰেছ, এনেকৈ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন হোৱা দেখিবলৈ পোৱা গৈছে। হোৱাইটবিলাকে ক'ব ছালখন বগা, আমি সেইকাৰণে ওপৰলৈ পেলাব মানুহ, তহঁতৰ ছালখন ক'লা, তহঁতৰ তললৈ পেলাব মানুহ, এনেকুৱা ৰেচিয়েল ডিছক্ৰিমিনেশ্যন দেখিবলৈ পোৱা গৈছে, হোৱাইট চুপ্ৰিমেচি দেখিবলৈ পোৱা গৈছে। তো সেইবোৰ মানুহে বনাইছে,
সেইটো একচুৱেলি এটা স্কিন কালাৰটো বায়'লজিকেল ফেনমেনা হয়, কিন্তু ৰেছ বনোৱা ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এইবোৰ ছ'চিয়েল ফেনমেনা, মানুহে বনোৱা, ছ'চাইটিয়ে বনোৱা। বাট ৱেষ্টাৰ্ণ ৰুলাৰ্ছ ট্ৰাইড টু মাস্ক দিছ ট্ৰুথ, বাট গান্ধীজ মুভমেণ্ট ইন চাউথ আফ্ৰিকা এগেইনষ্ট এপাৰ্থাইড এট দ্য এণ্ড প্ৰুভড ৰেছ বিং এ ছ'চিয়েল কনষ্ট্ৰাক্ট। তো ৱেষ্টাৰ্ণ ৰুলাৰবিলাকে এই সত্য কথাটো লুকাবৰ কাৰণে চেষ্টা কৰে, হোৱাইট চুপ্ৰিমেচি দেখাবৰ কাৰণে চেষ্টা কৰে। কিন্তু গান্ধীজীয়ে মুভমেণ্ট আনিছিলে, নেলছন মেণ্ডেলা মুভমেণ্ট আনিছিলে চাউথ আফ্ৰিকাত, এপাৰ্থাইডৰ এগেইনষ্টত, স্লেভেৰী এগেইনষ্টত, ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এগেইনষ্টত। তেতিয়া এইবোৰ কথা তাত গম পোৱা গৈছে যে স্কিন কালাৰ ইজ নাথিং বাট এ বায়'লজিকেল ফেনমেনা। যেতিয়া এই শিক্ষাটো পালে, এই জ্ঞানৰ পোহৰ পালে, তেতিয়াই মানুহে গম পালে স্কিন কালাৰ মানে বায়'লজিকেল ফেনমেনাহে, আমিহে নিজে ৰেছ বনাই লৈছোঁ, ৰেচিয়েল ডিছক্ৰিমিনেশ্যন কৰিবলৈ লৈছোঁ, হোৱাইট চুপ্ৰিমেচি, ব্লেক স্লেভেৰী কৰিবলৈ লৈছোঁ। তো এইবোৰ মানুহে বনোৱা বস্তু, ছ'চিয়েল ফেনমেনা। গতিকে আমি সেইবোৰ ত্যাগ কৰিব লাগিব, এইবোৰ বাদ দিব লাগিব, এইবোৰ এলিমিনেট কৰিব লাগিব, এনাইহিলেট কৰিব লাগিব, আৰু ছ'চাইটিৰ সকলোকে জাষ্টিছ দিব লাগিব, সকলোকে ইকুৱেলিটি দিব লাগিব, ঠিক আছে, সকলোকে সমানে ৰেচপেক্ট দিব লাগিব। তো ভাগৱত গীতাৰ বহুতখিনি আছে আৰু শিকিবলগীয়া, ক'বলগীয়া। যেনেকৈ শ্ৰীকৃষ্ণই যেতিয়া আমাৰ অৰ্জুনে যেতিয়া ভাবিছিলে যে মই মোৰ পৰিয়ালবৰ্গকে মাৰিবলগীয়া হ'বচোন, গতিকে অৰ্জুন হাত কঁপিবলৈ ধৰিছিলে, হাতৰ পৰা গাণ্ডীৱ ধনুখন খহি পৰিছিলে। তেতিয়া আমাৰ শ্ৰীকৃষ্ণই কৈছিলে যে তুমি ধৰ্মৰ কাৰণে যুদ্ধ কৰা, তাৰ কাৰণে তুমি সন্তৰ কোন আছে চাব নালাগে, তুমি ধৰ্মৰ কাৰণে যুদ্ধ কৰা। এতিয়া এই পৰিয়ালবৰ্গৰ কথা ভাবি পেলাই তুমি কঁপিব নালাগে, কাৰণ এই পৰিয়ালবৰ্গ ক'ত আছিলে যেতিয়া তোমালোকৰ লগত ইমান অন্যায় হৈছিলে। তোমালোকক পাশা খেলত হৰুৱাই পেলাই 12 বছৰৰ কাৰণে বনবাসত পঠিয়ালে, এবছৰ অজ্ঞাতবাসত পঠিয়ালে। তেতিয়া এইবোৰ কোন আছিলে? তোমালোকৰ লগত যে অন্যায় হৈ আছিলে তেওঁলোকে মাত মাতিছিলেনে? তেতিয়াই এইবোৰ মানুহ অন্যায়ৰ বিপক্ষে মাত নামাতাৰ কাৰণে অধৰ্মী হৈ গ'ল। গতিকে তুমি অধৰ্মীসকলক বধ কৰা আৰু এই পৃথিৱীখনক পাপমুক্ত কৰি তোলা, এইদৰে কৈছিলে। শ্ৰীকৃষ্ণ এজন ডিপ্ল'মেট আছিলে, খুবেই চতুৰ ডিপ্ল'মেট আছিলে, ৰাইট। তেওঁৰ পৰা বহুত কথা শিকিবলগীয়া আছে। যেনেদৰে ফৰেইন ডিপ্ল'মেচিৰ ক্ষেত্ৰত খুব আগ্ৰহী, ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচৰ ক্ষেত্ৰত শ্ৰীকৃষ্ণৰ ডিপ্ল'মেচি পঢ়িব লাগে, শিকিব লাগে, ঠিক আছে। তো এনেকুৱা বহুত ধৰণৰ শিক্ষা আছে ভাগৱত গীতাৰ পৰা পাবলগীয়া। গতিকে আজি আমি ইমানখিনি ডিছকাছ কৰিলোঁ। নেক্সট ক্লাছত আমি বাকীবোৰ যিবোৰ ইণ্ডিয়ান ফিলচফাৰ্ছ আছিলে, ইণ্ডিয়ান থিংকাৰ্ছ আছিলে, সেইবোৰৰ বিষয়ে ডিছকাশ্যন কৰিম, ঠিক আছে। আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।